হয় দুমাহযোৰা অপেক্ষা অন্তত আজি যি লোকসভা নিৰ্বাচন সেই নিৰ্বাচনৰ ফলাফল ইতিমধ্যে ভোটগণনা আৰম্ভ হৈছে আৰু কিছু মুহূৰ্তৰ পিছতে আচলতে সকলো জল জল তৎপতকৈ ওলাই আহিব আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তিতাবৰত আৰু তিতাবৰত দেখিবলৈ পোৱা গৈছে যে মৰিয়নি আৰু যি তিতাবৰ সেই দুই সমষ্টিৰ কিন্তু যি ভোটগণনা যোৰহাট লোকসভা সমষ্টিৰ বাবে ভোটগণনা ইতিমধ্যে চলি আছে আৰু দেখিবলৈ পোৱা গৈছে ইয়াত মূল যুঁজখন কংগ্ৰেছ আৰু বিজেপিৰ মাজত হৈছে এফালে যদি গৌৰৱ গগৈ আনফালে তপন গগৈ কিন্তু এই মুহূৰ্তত আমি যিহেতু ইয়াত উপস্থিত আছোঁ আৰু ভোটগণনা চলি আছে ইতিমধ্যে মৰিয়নিৰ কথা মই এই মুহূৰ্তত জনাবলৈছোঁ মৰিয়নিত পঞ্চম ৰাউণ্ডৰ যি ভোটগণনা সেয়া শেষ হৈছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে এই পঞ্চম ৰাউণ্ডৰ ভোটগণনাৰ পিছত মৰিয়নী সমষ্টিত যি গৌৰৱ গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈয়ে পাঁচ হেজাৰ তিনিশ ছাব্বিছটা ভোটত অগ্ৰগতি লাভ কৰিছে আৰু ইতিমধ্যে আমি যদি সমগ্ৰ যি যোৰহাট লোকসভা সমষ্টিৰ কথা চাবলৈ যাওঁ ইয়াতো কিন্তু এটা বৃহৎ ভোটৰ ব্যৱধানত গৌৰৱ গগৈয়ে অগ্ৰগতি লাভ কৰা আমি দেখিবলৈ পাইছোঁ আৰু এই মুহূৰ্তত আমাৰ লগত তিতাবোৰৰ সতীৰ্থ সাংবাদিক দুলাল কলিতা আছে দোলাল কলিতা যিহেতু ইয়াত সমগ্ৰ পুৱাৰ ভৰা উপস্থিত আছে আমি জানিব বিচাৰিছোঁ যিহেতু যোৰহাট লোকসভা সমষ্টিৰ পাইছে আপুনি যিহেতু গৌৰৱ গগৈ লাভ কৰি থকা আছে কি হ'ব ফলাফল হয় ছ সমগ্ৰ গোটেই যোৰহাট যোৱা যিটো লোকসভা নিৰ্বাচন আছিল গোটেই যোৰহাট লোকসভা নিৰ্বাচনটোৰ ক্ষেত্ৰত সমগ্ৰৰে অসমখনৰ দৃষ্টি আছিল যোৰহাট লোকসভা সমষ্টি আৰু যোৰহাট লোকসভা সমষ্টিত যে বিজেপিৰ যিসকল দলৰ যিসকল প্ৰাৰ্থী আছিল নেতাপালী নেতা আছিল মুখ্যমন্ত্ৰীকে ধৰি বিভিন্ন কেবিনেট মন্ত্ৰী বিষয়াসকলে ইয়াতে বাহৰ পাতি আছিল আৰু তেওঁলোকে কৈছিল যে চাৰি লাখ ভোটত তেওঁলোকে বা তিনি লাখ ভোটত আঢ়ৈ লাখ ভোটত এনেধৰণৰ অংক কৰি আছিল যে গৌৰৱ গগৈ ইয়াৰ পৰা গৰু গৈক তেওঁলোকে পৰাস্ত কৰিব কিন্তু আজি ভোটগণনাৰ ইতিমধ্যে ৰাতিপুৱা আঠ বজাৰ পৰা তিতাবৰত শান্তিপূৰ্ণভাৱে ভোটগণনা আৰম্ভ হৈছে তিতাবৰৰ যি জিলা শিক্ষা প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ ষ্ট্ৰং ৰুম আছিলে ষ্ট্ৰং ৰুমত ভোটগণনা হৈ আছে আৰু ইতিমধ্যে তিতাবৰ আৰু মৰিয়নী দুটা সমষ্টিৰ ভোটগণনা মিলাই ইতিমধ্যে পঞ্চম ৰাউণ্ডটো শেষ হৈছে আৰু পঞ্চম ৰাউণ্ডৰ অন্তত তিতাবৰ সমষ্টিত গৌৰৱ গগৈয়ে কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে তেৰ হাজাৰ আঠশ বিৰাল্লিছটা ভোটত অগ্ৰগতি লাভ কৰিছে আৰু সমান্তৰালভাৱে মৰিয়নি সমষ্টিটো পাঁচ হাজাৰ তিনিশ ছাব্বিছটা ভোটত কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ আগবাঢ়ি আছে আৰু সামগ্ৰিকভাৱে যোৰহাটৰ যদি দৃশ্যপথ দেখা দেখা পাওঁ যোৰহাট তিয়ক সোণাৰী মামৰা ইত্যাদি সমষ্টিকে ধৰি পেলাই ইতিমধ্যে সকলোকে আটাইকেইটা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ আগবাঢ়ি আছে আমাৰ ইটো তথ্য আমালৈ আহি আছে খবৰ আহি আছে সবাতোকে ডাঙৰ কথা তপন গগৈ যি নিজা সমষ্টি সোণাৰী সমষ্টি সোণাৰী সমষ্টিটো কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ আগবাঢ়ি থকাটো এটা লক্ষণীয় হৈছে নিশ্চিতভাৱে এটা কথা কৈ থকা হৈছিল যে বিজেপিৰ যিসকল নেতা পেলনেতা আছে তেওঁলোকে এটা কথা কৈ আছিল যে প্ৰায় পঞ্চাছ ষাঠি হেজাৰ ভোটত অগ্ৰগতি লাভ কৰিব তেওঁলোকৰ তপন গগৈয়ে কিন্তু এতিয়া সমগ্ৰ উল্টা ঘটনাটো সমগ্ৰ কিন্তু এতিয়া বিপৰীত হোৱা দেখিবলৈ পোৱা গৈছে মানে গোটেই পৰিৱেশটোৱে এটা ধুঁৱলি কুঁৱলী পৰিৱেশত নিৰ্বাচনটো ক বিজেপিয়ে নিৰ্বাচনটো কৰিব খুজিছিল গৌৰৱ গগৈক পৰাস্ত কৰিবৰ কাৰণে বিজেপিয়ে যিমান সৰ্বশক্তি প্ৰয়োগ কৰিব লাগে যোৰহাট লোকসভা সমষ্টিত প্ৰয়োগ কৰিছিল বিশেষকৈ তিতাবৰ সমষ্টি মুখ্যমন্ত্ৰীয়ে তিনিদিনকৈ বাহৰ পাতি তিতাবৰ সমষ্টিত নিজেই নিৰ্বাচনী প্ৰচাৰ চলাইছিল পল্লৱ লোচন দাসক বাগানৰ যিসকল ভোটাৰ আছিল ভোটাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে বা পল্লৱ লোচন দাসক ব্যৱহাৰ কৰিছিল কিন্তু পল্লৱ লোচন দোচৰ দাসৰ যিটো ৰাজনীতি আছিল সেই ৰাজনীতি যে ভৱিষ্যতৰ দিনবিলাকত তিতাবৰৰ ৰাজনীতিত বিশেষ কোনো পদক্ষেপ প্ৰভাৱ পেলাব নোৱাৰিলে সেই কথা আজি তিতাবৰৰ জনসাধাৰণে স্পষ্টকৈ প্ৰমাণ কৰিছে নিশ্চিতভাৱে হাই প্ৰফাইল সমষ্টিৰূপে পৰিগণিত হৈছিল এই যোৰহাট লোকসভা সমষ্টি কিয়নো ক'ব লাগিব এক কথাত যে ইয়াৰ সমগ্ৰ কিন্তু ভাৰতবৰ্ষ কেৱল অসমৰ নহয় সমগ্ৰ ভাৰতবৰ্ষৰ দৃষ্টি নিবন্ধ হৈ আছিল এই যোৰহাট লোকসভা সমষ্টিত আৰু এই মুহূৰ্তত ক'ব পাৰি যে গৌৰৱ গগৈ ইতিমধ্যে এক বৃহৎ জয়ৰ দিশে কিন্তু গতি কৰিছে যিহেতু যিটো মুঠ তেওঁ কিমান ভোটত আগবাঢ়ি আহিছে বুলি এই মুহূৰ্তত আপোনাৰ হাতত তথ্য এতিয়া পঞ্চম ৰাউণ্ডৰ ইতিমধ্যে মই মোৰ হাতত পৰালৈকে পঞ্চম ৰাউণ্ডৰ ইতিমধ্যে ভোটগণনা তিতাবত শেষ হৈছে আৰু পঞ্চম ৰাউণ্ডৰ ভোটগণনাৰ অন্তত গৌৰৱ গগৈয়ে তেৰ হাজাৰ আঠশ বিৰাল্লিছটা ভোটত তিতাবৰ পৰা অগ্ৰগতি লাভ কৰিছে যোৰহাট লোকসভা সমষ্টিৰ কথা যদি আমি চাবলৈ যাওঁ সমগ্ৰ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্থ সামগ্ৰিকভাৱে যে মোৰ হাতত যিখিনি তথ্য হৈছে তথ্য মতে এতিয়ালৈকে পঞ্চাছ হাজাৰ ভোটত গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিত সামগ্ৰিকভাৱে অগ্ৰগতি লাভ কৰিছে এই মুহূৰ্তত ক'ব পাৰি নেকি যে গৌৰৱ গগৈ এক বৃহৎ জয়ৰ দিশে এই মুহূৰ্তত গতি কৰিছেভাৱে আৰু ইতিমধ্যে কেইবাটাও ভোট ৰাউণ্ডৰ ইতিমধ্যে পাঁচটা প্ৰত্যেকটো ভোট কেন্দ্ৰত পাঁচটা ভোট ৰাউণ্ডৰ পাঁচটা ৰাউণ্ডৰ মাত্ৰ ভোটগণনা শেষ হৈছে আৰু দহ দহটাতকৈ অধিক ভোট ৰাউণ্ডৰ ভোট গণনা কৰিবলৈ আছে আৰু সেই হিচাপতে চাব যাওঁ অত্যন্ত লক্ষাধাধিক ভোটৰ ব্যৱধানত গৌৰৱ গগৈ তিতাবৰ যোৰহাটৰ যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয় হাঁহি মাৰিব সেই কথা নিশ্চিত হৈ পৰিছে ইতিমধ্যে নিশ্চিতভাৱে এইহূৰ্তত এয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক দুলাল কলিতা আমাৰ তিতাবৰ আৰু এই মুহূৰ্তত এটা কথা ক'বলৈ থাকিব যে গৌৰৱ গগৈ যে এক নিশ্চিত জয়ৰ দিশা কিন্তু গতি কৰিছে সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে অৱশ্যে এতিয়াও পঞ্চম ৰাউণ্ড শেষ হৈছে আৰু এতিয়াও বৰ্তমান যথেষ্ট ৰাউণ্ড বাকী আছে কিন্তু এই মুহূৰ্তলৈকে যিহেতু আমি দেখিবলৈ পাইছোঁ যে গৌৰৱ গগৈ কিন্তু এই মুহূৰ্তত এক বৃহৎ ভোটৰ বিভোধানত তপন গগৈকৈ আগবাঢ়ি আছে